गुड मर्निंग एवरीबडी एंड वेलकम बैक टू मौसुमी रेखा ब्लॉग्स आशा करोर सकोरे भल आपे थामनेल चाय सके अलरेडी गमे पासे आज एक्चुअली एक फान भिडिओ मैं जस्ट आम देवतक चेन्नई एपल ट्रीटमेंटर कारण लै गई देवतार सर्जरी आছে আৰু सर्जरी तो किहৰ হয় কি গুটেখিনি আপোনালোকক কম আৰু আমি যোৱাকালি সন্ধিয়া গুৱাহাটীলে আহিলোঁ কাৰণ আজি ৰাতিপুৱাই আমাৰ ফ্লাইট আছে গুটেকে যোৱাকালি আহি পলে আমি ইতিয়া হোটেলত আছো আমি ইতিয়া ৰেডি হলো কাৰণ ইতিয়া বাজিছে 6টা আৰু আমাৰ ফ্লাইট আছে 8:50 মই এটো কব বিচাৰিছো যে মানে চেন্নাই এপলখনত যেতিয়া গৈছো মানে গুটে অসমৰ মানুহে ভৰি আছে আৰু লগতে বাংলাদেশ বা বেলেগ বেলেগ ষ্টেটৰ পৰা আহে গুটেকে মই এটো কব খুজিছো যে এনেটো শুনিছিলো যে ইয়াতে ট্ৰিটমেন্ট ভাল হয় মানে চেন্নাইৰ ট্ৰিটমেন্ট বৰ ভাল হয় কিন্তু দেখি পেলাই মানে গম পালো ইমান মানুহ যেটো আহিছে নিশ্চয় হেতে রেজাল্টস পাই পেলাই আহিছে দেউতাৰ মানে সার্জারি হব তাতে গুটেখিনি জার্নিটো দেখুৱাব খুজিছো গুটেখিনি মানে কেনেকে আহিলো আমি কি কৰিলো গুটেখিনি আপোনালোকক দেখুৱাব বিচাৰিছো যাতে কিবা এটা সহায় হয় কাৰোবাৰ হেতুৱে আৰু বেলেগ কো ইনটেনশন নাই এটো ভিডিঅৰ ঠিক আছে আপোনালোকে ভিডিওটো চাই দেখিব আর মই তো কিটাবাই রেডি হইছো মা রেডি হওয়া নাছিল কারণ মই আগতে গাধুই লিছিল কেলে মোর জলদি হৈ গেছে মাও রেডি হৈ গলে মাও রেডি হৈ গল আর আমার ইয়া পেকিং সিকিং সব হৈ গল তে ব্যাগ সেগ না মানে আমি একচুয়ালি বেছি কাপড় আনা নাই কারণ ফুরিব তো তেনেকে চাও যাব পারলে না ফুরিব যাব তো তেনেকে সময় না হবো এই কারণে তিনিটা মানুহৰ এটা মানে এটা ট্রলি আনিছো অকল আৰু বেগ এটা বাস হৈ গল কাপোৰ বেছি তেনেকৈ আনা নাই যিখিনি মানে ঘৰ পিন্ধা বেছিকৈ লৈ অহা হৈছে সো আমি এতিয়া ৰেডি হলো গতিকে ভিডিঅটো চাই থাকিব আমি এতিয়া এয়াৰপোৰ্ট লৈকে ওলাও আৰু আমি একদম ওচৰতে আছো মানে ৱাকিং ডিস্টেন্স হয় তথাপিও কিবা এটা লব লাগিব যিটো ট্রলি চলি আছে গতিকে আপোনালোকক তাত কৈ লগ পাই আছো আৰু মই পুৰা ৰেডি হৈ গলো এয়া আৰু আমি এতিয়া দেউতাহঁতৰ ৰুমলৈ গৈ আছো সিহঁতৰ ওলোৱা হৈছে নে নাই চাব আৰু আমি এয়াৰপোৰ্ট আহি পালোঁ একদম লম্বা লাইন লাগিছে এয়া ইয়াতে আমাৰ আধাৰ কাৰ্ড এইবোৰ চেক কৰি আছে আৰু বেগকেইটা দিয়া হৈ গ'ল এতিয়া ভিনদয়ে বৰ্ডিং পাছৰ কাৰণে লাইনত থিয় হৈ আছে আৰু আমাৰ এই দেউতাক দেখুৱাই নাছিলোঁ এয়া মই ভিডিঅ'ত দেখুৱাই নাছিলোঁ অঁ এতিয়া আমি একচুৱেলি খাব গৈ আছো ৰাতিপুৱা তাতে একো দোকান চোকান খোলা নাছিলে এতিয়া ইয়াতে মানে গা পুৰি পুৰি খাওঁ আৰু মা আৰু মোৰ বৰ্ডিং পাছ স্কেন কৰা হৈ গ'ল আৰু এতিয়া মা আৰু মোৰ হেণ্ডবেগছ আৰু ইলেক্ট্ৰনিক্স ইকুইপমেণ্টছবোৰ এতিয়া দিলোঁ আৰু এইবোৰ কৰোঁতে কৰোঁতে এয়া চাওক বাছৰ কাৰণে লম্বা লাইন লাগিলে চ' আমি একো খাব সময় নাপালোঁ আৰু এগেইন চেকিং আৰু ফাইনেলি এয়া আমাৰ বাছখন আহি আছে ফ্লাইটলৈকে যোৱাৰ কাৰণে আৰু আমি এইখন ফ্লাইটতে যাম ইণ্ডিগো আৰু এগেইন ইয়াতে বৰ্ডিং পাছ এইবোৰ ডকুমেণ্টছ চেক কৰি আছে আৰু এয়া দেউতা মোৰ আগে আগে গৈ আছে একদম চেন্নাইৰ মানুহবোৰৰ দৰে ড্ৰেছ কৰিছে কাৰণ বেচাৰে পাইপ থকাৰ কাৰণে পেণ্ট পিন্ধিব নোৱাৰে সেইকাৰণে গামোচা পিন্ধিয়ে যাব লগা হৈছে লুঙি পিন্ধি পেলাই আৰু আপোনালোকৰো ভয় লাগেনে মানে টেক অফ আৰু লেণ্ডিং কৰাৰ সময়ত মোৰ বহুত ভয় লাগে সদায় ভয় লাগে হাত চাত ঘামি গৈছে মোৰ আৰু দেউতাই অকণমান আগতহে সুধি আছিলে যে চাহ বেচিব অহা কেইজনী অহা নাইনে এতিয়াও বুলি কিবা খাব মন গৈছে কাৰণ ৰাতিপুৱা একো খাব নোৱাৰিলোঁ আৰু মই পেপাৰ বৰ্ড ল'লোঁ আৰু দেউতাই কফি ল'লে মায়ে একো নাখালে কিবা গাটো বেয়া লাগিছে বোলে আৰু ফাইনেলি আমি চেন্নাই পাই গ'লোঁ আৰু আমি চেন্নাই আহি পালোঁ টু এণ্ড হাফ আৱাৰ্ছৰ মানে আমি আহি পালোঁ আৰু মাৰ অকণমান গাটো বেয়া হৈছে মানে ৰাতিপুৱা একো নোখোৱাকৈ আহি গৈছে আৰু আমাৰ গেছ কম আছে
আৰু আমাৰ ট্ৰলি কেটা আহি পোৱা নাই, সবে ওয়েট কৰি আছে। হেকাৰণে এখানে আপোনালোকক এয়ারপোর্ট টুকে চেন্নাই এয়ারপোর্ট টুকে অকমান দেখাই দিছো। আর এয়া ফাইনালি আমার ব্যাগ কেটা আহি পালে। আর আমি আগরবার আহোতে এয়ারপোর্টের পর গ্রিমস রোডের লৈকে 500 কইছিলে, কিন্তু আজি বহুত বেশি কই আছে, সেখানে ক্যাব বুক করলো আর এটা আমি হোটেলের রুমের লৈকে গই আছো। আর ফাইনালি এয়া আমি হোটেল পাই গলো। আর আপনার আমি থাকা হোটেলখনের কুইক রুম টুর একটা দিয়ে আছো। এই রুমত আমি থাকিম আর আমি দুটা রুম লৈছো। আর এই রুমত এয়া চাওক ডাঙর ডাঙর দুখন বিছনা দিছে, আর লগতে ফেন, টিভি, এসি এইবর আছে, আর লগতে আলমিরা সালমিরা সব দিছে। আর এয়া কিচেনটো চাওক, কিচেনটো সরু কিন্তু বহুত ধুনিয়া আর ক্লিন হয়। আর লগতে আপনাদের গ্যাস আর বাসন বর্তন এইবর সব ফ্রিলি পাব, ইয়াতে দিয়াই থাকে। সো পেচেণ্টে যিহেতু ট্রিটমেন্টৰ কাৰণে কিছুমানে এসপ্তাহ এমাহৰ কাৰণে থাকিবলগীয়া হৈ যায়, সো এইখিনি সুবিধা দিছে, এখানে সুবিধা হয়। আর এয়া বাথরুম, বাথরুমটো বাৰু নেদেখুৱাও। আর আমি সবে ভাগৰি গলো, সেইকাৰণে লাঞ্চটো আমি বাহিৰতে কৰিলো। ইয়াতে এখন হোটেল ব্রহ্মপুত্র বুলি অসমীয়া লৰা এজনে হোটেল খুলিছে, তাতে খালো। আর এয়া ডিজাৰ্টটো চাওক, ইমান ধুনীয়া লাগিছে আইসক্রিমটো খাই পেলাই। আর যাকালি বহুত ভাগৰি গলো, সেইকাৰণে আর বেলেগ একো দেখালো আপনাদের হয়ে গলো। আজি রাতেপা উঠি এটা আমি গা পা ধুই পেলে রেডি হলো, মা রুমতে থাকিব, বাকি দেউতা মই কিন্ত মানে হসপিটাল যাম। আজি ডক্টরের কথা পাতি, সার্জারিটা কেতিয়া হব, কেন মানে কোনটো প্রসেসত হব, গোটেখিনি আজি কথা পাতি গই আছো। সাগে আজি টেস্টখিনিও করাই লব, হসপিটাল গিয়েহে গম পাম, গতি আমি এটা এপলো গই আছো। আর দেউতার সার্জারিটা হব প্রস্টেট এনলার্জমেন্টর মানে সার্জারি হব। প্রস্টেটটা মানে এইটো ডক্টরে কৈছে যে 75% মানে পুরুষের মানে মতা মানুষের এইটো 55 ইয়ার্স মানের পিছন মানে এইটো হয় বলে কৈছে, বহুতরে হয় বলে কৈছে। গতি এইটো মানে মেজর তেনকা সার্জারিটা মানে মাইনর নহয়, সার্জারিটা ডাঙরে, কিন্তু একো চিন্তা কৰিবলগীয়া নাই বুলি কৈছে। গতিকে আমি ইমান একো চিন্তা কৰা নাই, মানে পজিটিভ আছো, সব যাতে ভাল হৈ যায় সার্জারিটার পিছত, সেইটোৱে আশা কৰিছো। আর আপনাদের আশীর্বাদ কৰিব যাতে দেউতাৰ সার্জারিটা ভালদৰে হৈ যায়। আর এয়া আমি হসপিটাল আহি পালোহি, এইখানে এপোলো হসপিটাল যত আমি ট্রিটমেন্টৰ কাৰণে আহিছো। আর এয়া মেইন ব্লক, ইয়াতে রেজিস্ট্রেশন করব লাগে, আর আমি যাবারে করেছিলাম যাবার আহতে, তো আকো করব না লাগে। আর এটা আমি সিন্দুরি ব্লকত আমার ডক্টরটো যেহেতু আছে, এখানে ইয়াতে গই আছো। আর এয়া চাওক ইমান মানুষ, মানে ইমান সব এইবর পেশেন্ট, ইমান বেমারি বাড়ি গৈছে। আর ইয়াতে সব পেশেন্টবোরও কেনেকে আইডেন্টিফিকেশনের কারণে নেম এজ লিখা থকা এই কাগজখন লগাই দিয়ে তেনেকে। আর যাকালি আমি ডক্টরের লগত কথা পাতিল, আর ডক্টরে কৈছে যে অহাকালি দেউতার সার্জারি হব, আর সার্জারিটো রবটিক সার্জারি হব, কিবা রবটেরে সার্জারিটো করাই বলে। আর সেইকাৰণে আজি গোটেই দিনটো যি যি টেস্ট আছে গোটেইখিনি করাই লব দিছে। আর গোটেই দিনটো আমি টেস্টে করালো, আর সন্ধিয়া লাগি গল, সেইকাৰণে আমি ইয়াৰে ক্যান্টিনত, এপলরে ক্যান্টিনত চাহ একাপ একাপ খাব আহিলো। আর সার্জারিটোর আগতে 75% পেমেন্ট করব লাগে, সেইকাৰণে এটিএম আহিছো। আমি এতিয়া বহি আছো, মানে 7টাত এডমিট করব দিছে, কিন্তু এতিয়ালৈকে রিপোর্ট আহাই নাই, মানে এতিয়া 7টা পাস হয়ে গেল কিন্তু রিপোর্ট আহাই নাই। আর রিপোর্ট খিনি উলিয়াই পেলাই আর ডক্টরক দেখাব দিছে, তারপরে মানে এডমিট হব। সো এতিয়া রয়ে আছো। আর দেউতাক এতিয়া এডমিট করাম, সেইকাৰণে ফর্ম এখন ফিল আপ করব দিছে। আর এতিয়া দেউতাক এডমিট করাই পেলাই আমি রুম গুছি যাম, রাতে 10:30 হল, বহুত দেরি হয়ে গেল। গুড মর্নিং, আজি এতিয়া ৰাতিপুৱা 7:30 বাজিছে, আর আমি একচুয়ালি ইমান ৰাতিপুৱাই যে করব গম পোৱা নাছিলোঁ, ডক্টরে কোৱাও নাছিলে, আজি করব যে সেইটো গম পাইছোঁ, কিন্তু ৰাতিপুৱাই যে করব গম পোৱা নাছিলোঁ। আর ভিন্দ মানে এটেণ্ডেণ্ট হিচাপে আছিলে পেচেণ্টৰ লগত, দেউতাৰ লগত। তাৰপিছত আমাক 6:30 মানত 6টা বাজিব, 10 মিনিট আগত ফোন কৰিছে যে 6টা বজাত লৈ যাব বুলি অপাৰেশ্যনৰ কাৰণে। তাৰপিছত 10 মিনিটতো আমি যাব নোৱাৰোঁ, সেইকাৰণে দেউতাৰ লগত কথা পাতিলোঁ ফোনতে, পাতি পেলাই
অপারেশন কারণে লৈ গৈছে দেউতা এতিয়া আমি হস্পিটেল যাওঁ তাতে আপোনালোকক লগ পাইছোঁ আৰু আমি হস্পিটেল আহি পালোঁ আৰু অতিৰ আগত ৱেইট কৰি আছোঁ এইটো সময়ত বহুত বেছি বেয়া লাগে আৰু ভয়ও লাগি থাকে দেউতাৰ অপাৰেশ্যন চলি আছে অপাৰেশ্যন থিয়েটাৰত আৰু আমি গোটেই এটেণ্ডেণ্টবোৰ গাৰ্জেনবোৰ এনেকৈ বাহিৰত ৰৈ আছোঁ আৰু এনেকৈ যাৰ যাৰ অপাৰেশ্যন হৈ যায় ছিকিউৰিটি এনেকৈ মাতি দিয়ে এটেণ্ডেণ্টবোৰক গাৰ্জেনবোৰক আৰু এতিয়া বাজিছে 9টা 3 ঘণ্টা হৈ গ'ল দেউতাৰ এতিয়া অপাৰেশ্যন চলি আছে এতিয়া উলিয়াই দিয়া নাই আৰু ভিন্দ জোৱাৰটি শুব পৰা নাই ইয়াতেই হৈ গ'ল মোবাইল চাই চাই তেনেকৈ মাতি পেলাই দেখুৱালে দেউতাৰ ভালে ভালে অপাৰেশ্যনটো হৈ গ'ল এতিয়া চেঞ্জ অহা নাই বুলি কৈছে আৰু অপাৰেশ্যন কৰি যে উলিয়ালে সেইখিনি দেখুৱাইছে আৰু এতিয়া চেঞ্জ অহালে ৰৈ আছোঁ মানে আমাক ভিতৰত লগ কৰিব দিয়া নাই দেউতা এতিয়া আমি ৰৈ আছোঁ 3 ঘণ্টামানৰ পিছতহে উলিয়াই দিব বুলি কৈছে ৱেইট কৰি আছোঁ হওক ভালে ভালে হৈ গ'ল এইটোৱে ভাল লাগিছে এতিয়া জাষ্ট লগ পালে ভাল লাগিব আৰু এয়া দেউতাৰ চেঞ্জ আহিলে অকণমান আগতে আমাক কথা পাতাই দিছে আৰু এতিয়া অপাৰেশ্যন থিয়েটাৰৰ পৰা এতিয়া ইয়াতে কেবিনত দিব আৰু দেউতাৰ এতিয়া চেঞ্জ আহিছে যদিও ইমান ভালছে অহা নাই হৈ আছে কথা পতা নাই আৰু এতিয়া যিহেতু দেউতা হৈ আছে সেইকাৰণে মাক মা আৰু মই ৰাতিপুৱাৰ পৰা একোৱে খোৱা নাই এতিয়া 1টা বাজি গ'ল সেইকাৰণে মাক কিবা খোৱাব কেণ্টিনত লৈ আহিছোঁ চিষ্টাৰে দেউতাক ব্ৰিডিং এক্সাৰচাইজ কৰাই আছে আৰু এতিয়া ইয়াৰ লাঞ্চ আহি গ'ল দেউতাৰ আৰু লাঞ্চত এইবোৰ দৈ চৈ কিবা কিবি দিছে কি কি দিছে আপোনালোকক দেখুৱাইছোঁ এয়া চব্জি দুটা ভাত ৰুটি এইবোৰ দিছে দেউতাক এতিয়া খুৱাওঁ আৰু নাৰ্ছে কৈ গৈছে যে ব্ৰিডিং এক্সাৰচাইজটো 1 ঘণ্টাৰ মূৰে মূৰে 10 মিনিটমানকৈ কৰিব বুলি সেইকাৰণে দেউতাক কৰাই আছোঁ আৰু মই ইয়াতে আছোঁ ভিনদক ৰুমত শুব যাব দিছোঁ আৰু ইভিনিং এয়া চাহ আৰু গ্ৰীণ মটৰ বইল দিছে ইয়াতে খোৱাত একো সেই প্ৰব্লেম নাই মানে অপাৰেশ্যনৰ আগতো খাব দিছে ৰাতি আৰু পিছদিনা ৰাতিপুৱাই অপাৰেশ্যন কৰিছে আৰু অপাৰেশ্যন কৰাৰ 2 ঘণ্টামান পিছতেই খাব দিছে দেউতাক আহিছোঁ সেইকাৰণে টোপনি টোপনি লাগি আছে একচুৱেলি ভিন্দ গোটেই ৰাতিটো থাকে ইয়াতে দেউতাৰ লগত আৰু ৰাতিপুৱা মই এনেকুৱা সোনকালে আহি যাওঁ যিমানখিনি পাৰোঁ ৰাতিপুৱা মই আহি যাওঁ তাৰপিছত ভিন্দ দিনটো হ'বৰ কাৰণে হোটেল ৰুমত গুচি যায় সেইফালে আছে দেউতা আৰু দেউতাই বিছনাখন কেইবাৰ যে আপ ডাউন কৰি আছে চাগে কেনেকৈ থাকিলে ভাল লাগিব তেনেকৈ এডজাষ্ট কৰি লৈ আছে আৰু এই বেডতে এইবোৰ বাটন আছে আপ ডাউন কৰা তো সেইটো কাৰণে পেচেণ্টৰ বহুত সুবিধাও হয় এয়া চব ইয়াতে আছে আৰু ৱাৰ্ড বয় এজন আহি পেলাই দেউতাৰ ভৰিত মাছাজ দি আছে আৰু অপাৰেশ্যনৰ পিছত বহুত চাগে বেয়া লাগি থাকে সেইকাৰণে এনেকৈ দিয়ে ইয়াতে আজি খানাত দিছে এইটো চাগে কেঁচা কমলা টেঙা আৰু দৈ জলদি ঘাঁহ শুকাবৰ কাৰণে চাগে এইবোৰ দিছে আৰু এইফালে আৰু এয়া দেখুৱাই আছোঁ আপোনালোকক আজি কি কি দিছে ৰুটি 2খন দিছে ইয়াতে ৰুটি থাকে সদায় 2খন আৰু ভাতো থাকে আৰু এইটো চব্জি কিবা এটা আৰু এইটো পনীৰৰ চব্জি আমি ভয় কৰি পেলাই ঘৰত দৈ চৈ নিদিওঁ টেঙা চেঙা পকিব কিবা বুলি দৈ দিছে দৈটো একচুৱেলি ভালহে হয় আৰু এইটো কেঁচা কমলা টেঙাটো পকাও নহয় মই দেখাই নাছিলোঁ এয়া এইটো কিবা বন্ধাকবি আৰু কিবা গাজৰ চাজৰ চব্জি ডক্টৰে দিছে যে দৈটো ভালহে হ'ব সব চাই মেলিহে দিয়ে
আৰু ইয়াতে হস্পিটেলত দুদিন হৈ গ'ল। সো আজি ডিসচার্জ দিব, ইয়া দেউতাৰ সাইন লৈ আছে। আৰু ইয়া দৈ দেউতাই ৰাতিপুৱা খোৱা নাছিলে টেঙা কাৰণে, মই খাই আছো। আৰু সব ফৰ্মেলিটিজ কৰি মেলি ফাইনালি আমাক ডিসচার্জ দিলে। আৰু এতিয়া দেউতাক হোটেলৰ ৰুমলৈকে লৈ গৈ আছো। আৰু আমি এতিয়া ৰুম আহি পালো আৰু দেউতাৰ সার্জাৰিটো ভালে ভালে হৈ গ'ল, সেইকাৰণে ভালো লাগিছে। এতিয়া দেউতা ভালে আছে। আৰু আপোনালোকক জাষ্ট মই দেউতাৰ সার্জাৰি হল জাৰ্ণিটো দেখুৱাব চেষ্টা কৰিছোঁ। ইমান মানে দুখ চিন্তা কষ্টৰ মাজেৰেও মই এইটো ভিডিঅ' কৰিছোঁ আপোনালোকৰ যাতে কিবা এটা সহায় হয়। কাৰণ আমিও যেতিয়া চেন্নাই ইয়াতে ট্ৰিটমেণ্টৰ কাৰণে আহিব ওলাইছিলোঁ, বহুত কিবা কিবি মানে থটছ আহিছিল, বহুত চিন্তা কিছুমান আহিছিল যে ক'ত কেনেকৈ কি কৰিম বা তেনেকুৱা ধৰণৰ। বহুত মানুহ আহে, নহা নহয় বহুতে আহি আছে, অসমৰ মানুহ বহুত আছে আপোনালোকক কৈছোঁহে। যদি কোনোবাই আহিব বিচাৰিছে তেওঁলোকৰ যাতে অকণমান কিবা এটা সহায় হয় যে কেনেকুৱা বস্তুবোৰ হয় সেইখিনি গম পায়, সেইটো কাৰণে মই এইটো ভিডিঅ' কৰিছোঁ। আৰু ইয়াতে এপল' বুলি নহয়, আমি একচুৱেলি গম পোৱা নাছিলোঁ, আমি এপল'তে আহি কৰিলোঁ। এপল'ত অকণমান কষ্টলি হয় কিন্তু ট্ৰিটমেণ্টটো বহুত ভাল হয়। আৰু লগতে ইয়াতে চেন্নাইত বহুত হস্পিটেল আছে, আপোনালোকে যদি আহে খবৰ কৰি পেলাই আহিব। কাৰণ ইয়াতে এনেকুৱা বহুত হস্পিটেল আছে য'ত ট্ৰিটমেণ্টটো ভাল হয়, লগতে পইচাটোও খৰচাটোও কম হয়। গতিকে আপোনালোকে আহিলে খবৰ লৈ পেলাই আহিব। চ' এয়াই আছিলে, নেক্সট ভিডিঅ'ত আপোনালোকক পুনৰ লগ পাম। বাই বাই, টেক কেয়াৰ।